নমস্কাৰ নিৰ্মালী পাকঘৰ এণ্ড লাইফষ্টাইলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ ওচৰত আৰু এটা নতুন ৰেচিপি লৈ আহিছোঁ আজি মোৰ ৰেচিপিটো হৈছে কালাগান মই কেনেকৈ কালাগান বনাওঁ আপোনালোকক সেইটো দেখাম তেতিয়াহ'লে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ কালাগান বনাবৰ কাৰণে আমাক কি ইনগ্ৰেডিয়েণ্ট লাগিব চাওঁ আহক আমাক লাগিব পনীৰ মই আজি পনীৰেদি বনাম কালাগানটো মই গাখীৰৰ চানাটোদি নবনাওঁ পনীৰ মই ইয়াতে লৈছোঁ 200 গ্ৰামছ ইয়াতে লৈছোঁ মই মাৱা 100 গ্ৰাম পনীৰ 200 গ্ৰামছ আৰু মাৱা 100 গ্ৰামছ এইটো ৰেচিঅ'তে আপোনালোকে সদায় বনাব ঘি লৈছোঁ অলপ চেনি লৈছোঁ মই 1/4 কাপ মানে 4 ভাগৰ এভাগ আৰু ইয়াতে মই ড্ৰাই ফ্ৰুটছ লৈছোঁ আলমণ্ড আৰু পিস্তা একদম মিহি মিহিকৈ কাটি লৈছোঁ এইটো অকল গাৰ্নিচিঙৰ কাৰণেই লাগিব আৰু ইলাইচি গুড়ি লৈছোঁ আৰু গাখীৰ লৈছোঁ 1 কাপ বাস ইমানখিনি ইনগ্ৰেডিয়েণ্ট লাগিব তেতিয়াহ'লে আহক ৰেচিপিটো বনোৱা ষ্টাৰ্ট কৰোঁ ফাৰ্ষ্টতে মই এটা কেৰাহী লৈছোঁ কেৰাহীটো মই ফাৰ্ষ্টতে গৰম হ'ব দিম তাৰপিছত তাতে মই অলপ ঘি দিম বেছি নহয় জাষ্ট অলপমান আধা চামুচতছেও মানে কমকৈ অলপ জাষ্ট ঘি দিব লাগে এই ঘিখিনি এইটো কাৰণে দিয়া গৈছে যাতে পনীৰটো তলত লাগি না যায় মানে ঘিখিনি দি মই কেৰাহীটো লৰাই দিম অকমান আৰু এতিয়া মই জুইটো একদম সিমত দি দিছোঁ তাৰপিছত ইয়াতে মই যিখিনি পনীৰখিনি মই গ্ৰেট কৰি থৈছিলোঁ ন সেই গ্ৰেটেড পনীৰখিনি মই ইয়াতে দি দিম আৰু দিয়াৰ পিছতে ধুনীয়াকৈ লগে লগে লৰাই দিব পনীৰখিনি দেখিছেনে লগে লগে মানে গলি যোৱাৰ নিচিনা হৈছে এতিয়া ইয়াতে আমি যিখিনি মাৱাখিনি থৈছিলোঁ নহয় মাৱাখিনি মই হাতেদি ভাঙি ভাঙিয়ে থৈছিলোঁ মাৱাখিনিও ইয়াতে দি দিম এতিয়া মই দুইখিনি ধুনীয়াকৈ ভাজিম আৰু এতিয়া অকমান জুইটো বঢ়াই দিব যাতে গুটেইখিনি গলি যায় মানে মাৱা আৰু পনীৰ দুইটা ধুনীয়াকৈ মিক্স হ'ব লাগিব কালাগান বহুতে বেলেগ বেলেগ ধৰণে বনায় কিছুমানে ইয়াতে মিল্ক মেডো ব্যৱহাৰ কৰে কিছুমানে গাখীৰৰ চানা ফাটাই পেনে যিটো গাখীৰৰ চানাটো ওলাই সেইটো হেনেকেও বনায় কিন্তু মই সদায় পনীৰ দিয়ে বনাওঁ আৰু এনেকেই ভাল লাগে খাই পেনে সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগত মই আজি এইটো ৰেচিপিটো শ্বেয়াৰ কৰোঁ এতিয়া চাওক পনীৰ আৰু মাৱা গুটেইখিনি একদম ধুনীয়াকৈ আপোনাৰ মানে একদম মিক্স হৈ গৈছে আৰু পুৰা গলি গৈছে গুটেইখিনি এতিয়া ইমানখিনি জোখতে মই যিখিনি চেনি আছে নহয় চেনিখিনি দি দিম আৰু গাখীৰো দিম মই অলপ পিছত যাতে গুটেইখিনি একেলগে লেটি খাই পেনে সিজি যায় ধুনীয়াকৈ এতিয়া মই চেনিখিনিও ইয়াতে দি দিছোঁ আৰু গুটেইখিনি মই ধুনীয়াকৈ ভাজি থাকিম যেতিয়ালৈকে চেনিৰ ৰসটো ওলাই নাযায় এতিয়া চাওক চেনি গোটেই গলি গৈছে এতিয়া মই ইয়াতে অলপ গাখীৰ দিম গোটেই গাখীৰ একেলগে নিদিওঁ জাষ্ট অলপ দিম গাখীৰ আৰু এইটো মই ফুল ক্ৰীম মিল্ক লৈছোঁ ইয়াতে মই ইলাচি গুড়িখিনি দি দিম এতিয়া পুৰা লৰাই থাকিব এইখিনি তেতিয়ালৈকে লৰাব লাগিব যেতিয়ালৈকে অকমান গোটা হৈ পেনে কেৰাহীৰ পৰা এৰাই নাহে তেতিয়ালৈকে এইখিনি লৰাব লাগিব এয়া চাওক এইখিনি মোৰ ধুনীয়াকৈ ভাজা হৈ গৈছে আৰু কেৰাহীৰ পৰা ওলাই আহিছে এতিয়া মই এইখিনি ইমানখিনি জোখতে নমাই দিম ইয়াতকৈ বেছি আৰু ড্ৰাই নকৰোঁ তেতিয়াহ'লে এইখিনি মই এতিয়া নমাই দিম ইয়াতে মই এইটো জুইটো বন্ধ কৰি দিছোঁ এতিয়া মই এখন এটা ট্ৰে এটা লৈছোঁ আৰু ইয়াতে মই অলপ ঘি সানি ল'ম আগতে
ঘি অলপ গোটেই ট্ৰেখনত ধুনীয়াকৈ সানি লওঁ আৰু ইয়াতে মই এইখিনি কালাগানখিনি দি দিম এইখিনি চাওক মই ধুনীয়াকৈ গোটেইখিনি সমান কৰি এখন প্লেটত লৈ লৈছোঁ আৰু ইয়াৰ ওপৰত এতিয়া মই অলপ ড্ৰাই ফ্ৰুট গাৰ্নিশিং কৰি দিম ধুনীয়াকৈ যাতে গোটেইকেইটা পিছতে অলপ অলপ ড্ৰাই ফ্ৰুটছ পৰে তেনেকৈ মানে গাৰ্নিশিংটো কৰিব লাগিব একেবাৰে কম সময়ত হোৱা ৰেচিপি হয় এইটো আপোনালোকে ট্ৰাই কৰিব ঘৰত বহুত ধুনীয়া হয় মোৰ হাৰ্ডলি এইটো 15 মিনিটছ লাগিলে বনাওতে আৰু এতিয়া মই এইটো এখন নাইফেদি কাটি দিম ধুনীয়াকৈ শেপটো আপোনালোকৰ ওপৰত ডিপেন্ড কৰে আপোনালোকে স্কুৱেৰ কৰে আপোনালোকে বৰফি শেপত কৰে যেনেকৈ কৰে সেইটো নিজৰ ওপৰত কথা মই এইটো স্কুৱেৰ শেপতে কাটিম মই এইটো স্কুৱেৰ নিচিনাকৈ কালাগানৰ আকৃতি দি পেনে এইটো কাটিছোঁ এয়া মোৰ কালাগানৰ ৰেচিপি ৰেডি হৈ গ'ল আৰু ইয়াতে মোৰ টোটেল আপোনাৰ 10 পিস মান হৈছে কালাগান এতিয়া মই এইখিনি গৰম হৈ আছে কাৰণে উঠাই দিয়া নাই পিসটো এইটো মই ফ্ৰিজত থৈ দিম এতিয়া মই ওভাৰনাইট থৈ দিম ফ্ৰিজত ৰাতিপুৱাহে মই উঠাম কিন্তু ফ্ৰিজত থোৱাৰ আগতে মই পিসটো কাটি লৈছোঁ যাতে মানে উঠাবৰ কাৰণে প্ৰবলেম নহয় কাৰণ এটোটো গুট মাৰি যাব ফ্ৰিজত থলে হেতু কাৰণে আগতে কাটি দিছোঁ এয়াই আছিল মোৰ আজি কালাগানৰ ৰেচিপি একেবাৰে সহজ আৰু খুবেই কম সময়ত হোৱা এটা ৰেচিপি আপোনালোকে সকলোৱে ট্ৰাই কৰিব বুলি আশা কৰিলো ভিডিওটো একেবাৰে শেষৰ বাবে চোৱাৰ বাবে অশেষ ধন্যবাদ আৰু মোৰ চেনেলটো যি সকল নতুন তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব লাইক কৰিব আৰু শেয়াৰ কৰিব আৰু এই ভিডিওটোতো এটা লাইক বাটন কৰি দিব তেতিয়াহলে আজিলৈ আহো পুনৰ এটা নতুন ভিডিও লৈ লগ পোৱাৰ আশাৰে আজিলৈ আহিছো ধন্যবাদ Hello, I hope fully আছে নেকি Hello friends, এয়া আমি সেটআপ আমাৰ কিচেনত আৰু আমি এতিয়া কেটা বাজিছে নো 12টা বাজে অলমোস্ট সো কালি ৰাতিপুৱা জলদি উঠিব আছে কিন্তু তথাপিও মানে আমি ভিডিঅ' বনাই আছো আৰু বহুত নতুন ধুনীয়া ৰেচিপি আহি আছে আপোনালোকে সাবস্ক্ৰাইব কৰিব আৰু আমাৰ ভিডিঅ'বোৰ যদি ফলো কৰে তেতিয়াহ'লে আপোনালোকে নতুন ভিডিঅ'টো খুব সঘনে এতিয়া দেখা পাব তাৰপিছত মাজতে আমি বন্ধ কৰি দিছিলোঁ মানে ঘৰুৱা অসুবিধাৰ কাৰণে আৰু কিছুমান কাম কাজবোৰৰ কাৰণে কিন্তু এতিয়া উই আৰ বেক অন ট্ৰেক সো চাব আমাৰ ভিডিঅ'বোৰ So please do like, share and subscribe Nirmali Paghor and Lifestyle Yes